ৰাজ্যজুৰি শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি। প্ৰতিমাত শেষ পৰহ দিয়াত ব্যস্ত খনিকৰ। চমকৰ প্ৰতিযোগিতাত ভিন্ন পূজা সমিতি। ৰাজ্যৰ চৌপাশে এতিয়া শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি। শাৰদী ৰাণীক আদৰিবলৈ সাজু হৈছে উজনি নামনি। এফালে প্ৰতিমাত শেষ পৰহ দিয়াত ব্যস্ত হৈছে খনিকৰ, আৰু আনপিনে চমকৰ প্ৰতিযোগিতা আৰম্ভই হৈছে পূজা সমিতিসমূহৰ। দৰঙৰ খাৰুপেটীয়াৰ হনুমান মন্দিৰ পূজা সমিতিৰ উদ্যোগত এইদৰেই চলিছে প্ৰস্তুতি। পূজা সমিতিৰ 50 বৰ্ষপূৰ্তি উপলক্ষে এইবাৰ বাহুবলীৰ চিনেমাৰ আধাৰত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। আমাৰ মানে দৰং ডিষ্ট্ৰিক্টৰ নহয়, অসমৰ ভিতৰতে হয়। এইটো 9 দিনৰ পূজা হয়, নৱৰাত্ৰা 9 দিনৰ পূজা। এইটো আমাৰ বাহুবলী ফিল্ম ষ্টাইলৰ হিচাপত পেণ্ডাল বনোৱা হ'ব, আৰু এই পেণ্ডালটো আমি ভাবি আছো আমাৰ মোটামুটি 15 লাখ টকাৰ বজেট। হাইলাকান্দিটো এতিয়া ব্যস্ততা বাঢ়িছে দুৰ্গোৎসৱৰ বাবে। দিন ৰাতি একাকাৰ কৰি প্ৰতিমা নিৰ্মাণত ব্যস্ত খনিকৰ। কহুৱা ফুলাৰ বতৰত শেৱালিৰ সুবাস লৈ ব্যস্ত হৈ পৰিছে গীতিকাৰ শিল্পীসকলো। নলবাৰীত পূজাৰ স্মৃতিৰো মন্থন কৰি আৱেগিক হৈ পৰিল সংগীত শিল্পী পুলক বেনাৰ্জী। শৰৎ কালটো মোৰ খুব প্ৰিয়, খুব ভাল পাওঁ শৰৎ কাল। সকলোৰে মাজত মিলা প্ৰীতি থাকক, আহক আমি দুৰ্গা পূজা আমি এনজয় কৰোঁ, আমি আনন্দ কৰোঁ, উপভোগ কৰোঁ। মুঠতে দুৰ্গোৎসৱক লৈ এতিয়া উখল মাখল পৰিৱেশ ৰাজ্যজুৰি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।